মৰিয়নীত বিজেপিৰ চাহ মৰ্চাৰ সংবাদমেল। যোৰহাট জিলা চাহ মৰ্চাৰ সভাপতি সঞ্জয় কৃষ্ণ তাঁতীয়ে এক সংবাদমেল অনুষ্ঠিত কৰি 22 মে তাৰিখে অসমত চাহ মজদুৰ সংঘই গ্ৰহণ কৰা আন্দোলন কাৰ্যসূচীৰ ওপৰত কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য দাঙি ধৰে। চৰকাৰে চাহ শ্ৰমিকসকলৰ কামৰ সময় 12 ঘণ্টালৈ বৃদ্ধি কৰা হ'ব বুলি অসম চাহ মজদুৰ সংঘই এক অপপ্ৰচাৰ চলোৱাক লৈ বিজেপি চাহ মৰ্চাৰ অসম প্ৰদেশে আশ্চৰ্য প্ৰকাশ কৰি সভাপতিগৰাকীয়ে কয় যে যিহেতু কেন্দ্ৰীয় চৰকাৰ তথা অসম চৰকাৰে কৰোণা মহামাৰীৰ এই সংকটৰ সময়ত কাৰখানা আইনৰ অধীনত 3 মাহৰ বাবে কামৰ সময়ত 12 ঘণ্টাৰ সন্দৰ্ভত এক নিৰ্দেশনা জাৰি কৰিছে, কিন্তু তাত চাহ শ্ৰমিকৰ কথা ক'তো উল্লেখ কৰা নাই বুলি জিলাৰ সভাপতি সঞ্জয় কৃষ্ণ তাঁতীয়ে সংবাদমেলযোগে জানিবলৈ দিয়ে। ইয়াৰ পূৰ্বেও অসমৰ চাহ মজদুৰ সংঘই বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ বিৰুদ্ধে বিভিন্ন ভুৱা বিষয়ক লৈ অপপ্ৰচাৰত লিপ্ত হোৱাত বহু উদাহৰণ তাঁতীয়ে দাঙি ধৰে। লগতে তেওঁ জনায় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী অসমৰ চাহ শ্ৰমিকসকলৰ বাবে গ্ৰহণ কৰা এলানি অভিলাষী আঁচনিৰ বাবে বৰ্তমান চাহ শ্ৰমিক ৰাইজে বিজেপি দল তথা চৰকাৰক সমৰ্থন কৰাত কংগ্ৰেছৰ বি টীম অসম চাহ মজদুৰ সংঘই নিজৰ ভৰিৰ তলত মাটি হেৰুওৱা উপক্ৰম হোৱাত নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে সময়ে সময়ে এনে অপপ্ৰচাৰত লিপ্ত হৈ আহিছে বুলি বিস্ফোৰক মন্তব্য আগবঢ়ায় আৰু আগন্তুক 22 মে তাৰিখৰ আন্দোলনত চাহ শ্ৰমিক ৰাইজক জড়িত নকৰাবৰ বাবে আহ্বান জনোৱাৰ লগতে এনে অপপ্ৰচাৰত শ্ৰমিক ৰাইজক ভুল নাযাবলৈ এই সংবাদমেলযোগে অনুৰোধ জনায়। যোৱা 8 মে তাৰিখে কেন্দ্ৰীয় চৰকাৰৰ ৰেফাৰেঞ্চত ৰাজ্য চৰকাৰে এটা নিৰ্দেশনা জাৰি কৰিছিল। উক্ত নিৰ্দেশনাত কোৱা হৈছিল যে কিছুসংখ্যক উদ্যোগ 3 মাহৰ কাৰণে আপোনাৰ 8 ঘণ্টাৰ পৰিৱৰ্তে 12 ঘণ্টালৈকে তেওঁলোকে কাম কৰিব লাগিব। যিহেতুকে লকডাউনৰ সময়ছোৱাত যথেষ্ট ৰাজ্যখনৰ দেশখনৰ যথেষ্ট আপোনাৰ ক্ষয়ক্ষতি হৈছে, সেই ক্ষতিখিনি পূৰণ কৰিবৰ কাৰণে আচলতে চৰকাৰে এই ব্যৱস্থাটো লৈছিলে আৰু 3 মাহৰ কাৰণেহে এই ব্যৱস্থাটো বাহাল কৰিব বুলি কৈছিলে। দুৰ্ভাগ্যবশতঃভাৱে অসম চাহ মজদুৰ সংঘই বিভিন্ন সময়ত চাহ বাগিচাৰ প্ৰতি থকা দৰৱ দেখাই থাকে, ৰাজনৈতিকভাৱে তেওঁলোকে দৰৱ দেখাই থাকে, কিন্তু দুৰ্ভাগ্যজনক কথাটো হৈছে এইটো যে কৰোণাৰ দৰে এটা সাংঘাতিকভাৱে পৰিৱেশ চলি থকাৰ অৱস্থাত তেওঁলোকে কেৱল মাত্ৰ ৰাজনৈতিক উদ্দেশ্য স্বাৰ্থ বৃদ্ধি কৰিবৰ কাৰণেই আজিৰ পৰা অৰ্থাৎ 22 মেৰ পৰা তেওঁলোকে বিভিন্ন ধৰণৰ আন্দোলনৰ কাৰ্যসূচী চাহ বাগিচাৰ সেই আমাৰ আক্ষৰিকভাৱে নিৰক্ষৰ ব্যক্তিসকলক লৈ কেৱল মাত্ৰ তেওঁলোকৰ ৰাজনৈতিক লিপ্চা সাধন কৰিবৰ কাৰণে এই শ্ৰমিকসকলক আন্দোলনৰ ফালে লৈ আহিছে, যিটো কথাক আমি চাহ মৰ্চাই গৰিহণা দিছোঁ। আৰু এই আন্দোলনক তেওঁলোকে যি আন্দোলন গঢ়ি তুলিছে এই আন্দোলনক আমি ভিত্তিখিনি আশা দিছোঁ। দ্বিতীয় কথাটো হৈছে যে তেওঁলোকে যিটো নিৰ্দেশনাৰ ওপৰত তেওঁলোকে আন্দোলন কৰিছে এই নিৰ্দেশনাটোত কোনো ধৰণৰ চাহ শ্ৰমিকৰ কথা সেই নিৰ্দেশনাটোত উল্লেখ নাই। কিছু সংখ্যক ইণ্ডাষ্ট্ৰীৰ কথা কোৱা হৈছে কিন্তু চাহ বাগিচাৰ বা চাহ শ্ৰমিকসকলৰ কথা তাত উল্লেখ নাই। তাৰপিছতো তেওঁলোকে কেৱল মাত্ৰ ৰাজনৈতিক উদ্দেশ্য সাধন কৰিবৰ কাৰণেই এই আন্দোলন গঢ়ি তুলিছে। গতিকে আমি আপোনালোকৰ জৰিয়তে তেওঁলোকক আহ্বান জনাম, অনতি পলমে তেওঁলোকে চৰকাৰৰ যি ব্যৱস্থা গঢ়িছে কোভিড-19ৰ বিৰুদ্ধে এই ব্যৱস্থাক সন্মান জনাই অসমৰ জাতীয় স্বাৰ্থত, দেশখনৰ স্বাৰ্থত আৰু মানৱ জাতিৰ স্বাৰ্থত তেওঁলোকে আন্দোলন পৰিহাৰ কৰিব লাগে আৰু তেওঁলোকৰ যিখিনি অভাৱ অভিযোগ আছে এইখিনি চৰকাৰৰ ঘৰত বিভাগীয়ভাৱে সমাধান কৰাৰ কাৰণে তেওঁলোকে আবেদন নিবেদন কৰিলে। মই ভাবোঁ যে আমাৰ এই যি শ্ৰমিকসকল আছে ইমান এটা ভয়াৱহ পৰিৱেশৰ মাজত কোনো ধৰণৰ মানুহ বাহিৰলৈ ওলোৱা নাই, সেই সময়ত তেওঁলোকে কেৱল মাত্ৰ এনেধৰণৰ ৰাজনীতিৰ কাৰণে তেওঁলোকে আচলতে এই আমাৰ শ্ৰমিকসকলক সমবেত কৰি আন্দোলনৰ ফালে লৈ যোৱাটো এই মুহূৰ্তত আচলতে সমীচীন হোৱা নাই। গতিকে আমি অসম চাহ মজদুৰ সংঘক আহ্বান জনাইছোঁ যে তেওঁলোকে অসম চৰকাৰৰ লগত যোগাযোগ কৰক আৰু তেওঁলোকৰ যিখিনি অভাৱ অভিযোগ আছে এই অভাৱ অভিযোগৰ সম্পৰ্কত তেওঁলোকে বিভাগীয়ভাৱে তেওঁলোকক আগবাঢ়িবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। একেটা কথা হৈছে যে আন্দোলন কৰাৰ অধিকাৰ সবল আছে, কিন্তু এই মুহূৰ্তত মই সদৌ আদিবাসী ছাত্ৰ সন্থাটো মই বিনম্ৰতাৰে অনুৰোধ জনাম যে পৰিৱেশ আৰু পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকেও জিলা উপায়ুক্তৰ জৰিয়তে হওক বা অন্য কোনো
ব্যক্তির জৰিয়তে হোক অসম চৰকাৰক তেওঁলোকৰ অভিযোগবিলাক দাখিল কৰক। নিশ্চিতভাৱে এইখন চৰকাৰ অসমৰ ৰাজ্যে নিৰ্বাচন কৰা চৰকাৰ, এইখন চৰকাৰে ৰাজ্যৰ বিৰুদ্ধে কাম নকৰে। গতিকে মই ভাবোঁ যে আদিবাসী ছাত্ৰ সন্থাই জানে আৰু এইখিনি কথা তেওঁলোকে উপলব্ধি কৰিব আৰু শ্ৰমিকৰ স্বাৰ্থত, সমাজখনৰ স্বাৰ্থত, মানৱ জাতিৰ স্বাৰ্থত তেওঁলোকে চৰকাৰক এইখিনি কথা অৱগত কৰা। এই সময়ত আশা প্ৰথম কথা, মই আদিবাসী ছাত্ৰ সন্থা কথা ক'বলৈ নাযাওঁ, কাৰণ মই তেওঁলোকৰ আন্দোলন মই মুহূৰ্তত দেখা নাই। কিন্তু অসম চাহ মজদুৰ সংঘই যিখিনি আন্দোলন কৰিছে, ইয়াত ডেফিনেটলি এটা উদ্দেশ্য নিহিত হৈ আছে আৰু এই উদ্দেশ্যটো হৈছে সাংঘাতিক ধৰণৰ ৰাজনৈতিক উদ্দেশ্য। গতিকে আমি তেওঁলোকক আগুৱাই জনাইছোঁ পুনৰবাৰ যে কোনো কাৰণত শ্ৰমিকৰ যাতে ক্ষয় ক্ষতি নহয়। আপোনালোকে জানে যে চাহ বাগিচাৰ ঘনত্ব সাংঘাতিক ধৰণৰ কোৱাটাৰবিলাক আমাৰ এটা মানে সাংঘাতিক ধৰণৰ এটা ওচৰ চবীয়াভাৱে আমাৰ মানুহবিলাক থাকে, সাংঘাতিক ঘনত্ব আমাৰ বাগিচাৰ কোৱাটাৰবিলাক আছে। ঈশ্বৰে নকৰক, কিবা কাৰণত যদি এজন ব্যক্তি কভিড-19 আক্ৰান্ত হ'বলগীয়া হয়, পৰিৱেশ আগন্তুক দিনবিলাকত ভয়াৱহ হৈ পৰিব। সেইকাৰণে আমি অসম চাহ মজদুৰ সংঘৰ প্ৰত্যেকগৰাকী নেতৃত্বক আহ্বান জনাওঁ, শ্ৰমিকৰ সমস্যা হৈছে আপোনালোকে চৰকাৰৰ ওচৰলৈ বিধিগতভাৱে যাওক, আন্দোলন পৰিহাৰ কৰক, ডেফিনেটলি এখন চৰকাৰে আপোনালোকক সহযোগ কৰিব আৰু আমাৰো আপোনালোকৰ প্ৰতি সহযোগিতা ভৰিছে। মৰিয়নী প্ৰাগিতা শ্ৰী হাজৰিকা দাস, ৰিপৰ্ট, অসম টুডে।